নমস্কাৰ, আজি মই বনাবলৈ লৈছোঁ খেজুৰ চকলেট কেক। খেজুৰ চকলেট কেক বনাবলৈ লগা বস্তুকেইটা হৈছে, এয়া খেজুৰ লৈছোঁ, মই প্ৰায় 400 গ্ৰামমান লৈছিলোঁ, গুটি গুচাই লৈছোঁ, কাটি টুকুৰা কৰি লৈছোঁ। এয়া গাখীৰ লৈছোঁ এগিলাচতকৈ অকণমান, এগিলাচতকৈ অকণমান কম লৈছোঁ। এইখিনি চেনি লৈছোঁ এই কাপটো আধা, আৰু এইখিনি ময়দা লৈছোঁ এই কাপটো একাপ, আৰু এইখিনি বাটাৰ লৈছোঁ 100 গ্ৰামমান। এইখিনি কোকো লৈছোঁ, ইয়াত কফি লৈছোঁ, ভেনিলা লৈছোঁ, ৰিফাইন লৈছোঁ অকণমান। প্ৰথমে মই খেজুৰখিনি মিক্সিত ভালকৈ পেষ্ট কৰি ল'ম। ইয়াতে মই চেনিখিনি দি দিছোঁ অকণমান, ইয়াত গাখীৰ দি দিছোঁ মিক্স হ'বলৈ। মিক্সিত পেষ্ট কৰি আনিলোঁ চেনি, খেজুৰ আৰু গাখীৰ দি। এয়া বাকি দিছোঁ, এইখিনি দি লৈছোঁ, এইখিনি ভালকৈ মিক্স কৰি ল'ম। আজি মই কেকত ডিম দিয়া নাই, ডিম নিদিয়াকৈ বনাইছোঁ। অকণমান ৰিফাইন দি দিছোঁ। বাটাৰখিনি ভালকৈ ইয়াত মিক্স কৰি ল'লোঁ, আৰু গাখীৰ মই লৈছিলোঁ অলপ, মই খেজুৰখিনি পেষ্ট কৰোঁতে বাকি দিলোঁ, আৰু এইকণচে এয়া গাখীৰ ইয়াতে দি মিলাই দিছোঁ। এতিয়া মই ইয়াতে ময়দাখিনি দি দিছোঁ, লগতে কোকোখিনিও দি দিছোঁ, আৰু কফি লৈছিলোঁ, কফিও দিছোঁ। এইখিনি মই ভালকৈ মিক্স কৰি ল'ম। আধা চামুচ বেকিং চ'ডা দিছোঁ। মই 10 মিনিটমান সময় ফেটিলোঁ এনেকৈ, এইখিনি দিব পৰা হৈ গৈছে। দুটুপালমান ভেনিলা দি দিছোঁ, পাহৰিছিলোঁ মই। কেক টিংটো ৰিফাইন সানি লৈছোঁ, এৰুৱাবলৈ ভাল হ'ব। ইয়াতে এখন পেপাৰ দি দিছোঁ, ইয়াতে মই এইখিনি মাখি দিছোঁ। এইটো এতিয়া মই অ'ভেনত দিমগৈ 180 ডিগ্ৰী টেম্পাৰেচাৰ 30 মিনিটৰ কাৰণে। এইটো মই দিছোঁ অ'ভেনত 30 মিনিটৰ কাৰণে। এইটো 30 মিনিটত হৈ গ'ল। উলিয়াই দিছোঁ, গৰম হৈ আছে অলপ। এইটো উলিয়াই দিছোঁ, কাগজখন এইবাৰ দিম। খেজুৰ চকলেট কেক ডিম নিদিয়াকৈ বনোৱা, ওপৰত মই চকলেট চিৰাপ দি দিছোঁ অলপ সজাই এনেকৈ। ৰেচিপিটো চাই কেনেকুৱা পালে জনাব, ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহোঁ, নমস্কাৰ।